শৰীৰৰ অংগ কাটি ভালপোৱা প্ৰকাশ কৰাটো মূৰ্খতা, কাৰণ যাৰ ওচৰত তোমাৰ চকু পানীৰে কোনো মূল্য নাই তেওঁ তোমাৰ ৰক্তৰ মূল্য কিদৰে দিব? জীৱনত কাৰোবাক পোৱাৰ পিছতো যদি আৰু ভাল কাৰোবাক পোৱাৰ আশা কৰা তেন্তে চাবা এদিন জীৱনৰ সকলোতকৈ মূল্যৱান কাৰোবাক তুমি হেৰুৱাই দিবা। মানুহ বহুত আশ্চৰ্যজনক আৰু মূৰ্খ, বৰ্তমানক ধ্বংস কৰে ভৱিষ্যতৰ কথা চিন্তা কৰি আৰু ভৱিষ্যতে কান্দে অতীতক স্মৰণ কৰি। সকলো বাগিচাতেই লিখা থাকে ফুল চিঙাটো নিষেধ, যদি ভালপোৱাৰ মাজতো লিখা থাকিল হয় যে কাৰো মন ভঙাটো নিষেধ, তেতিয়া বোধ হয় পৃথিৱীখন আৰু সুন্দৰ হ'ল হয়। মানুহৰ মুখখনেই হ'ল পৃথিৱীৰ একমাত্ৰ এনেকুৱা এখন ঠাই য'ত বিষ আৰু অমৃত দুয়োটা একেলগেই বাস কৰে। জীৱনত যদি বাৰে বাৰে পৰি যোৱা তেন্তে পথ সলনি কৰিবা সপোন নহয়, কাৰণ এজোপা গছেও তাৰ পাত সলনি কৰে ঠাই নহয়। সম্পৰ্ক কিমান দিনৰ সেইটো ডাঙৰ বিষয় নহয়, ডাঙৰ বিষয় হ'ল সম্পৰ্কৰ গুৰুত্ব আৰু গভীৰতা কিমান বেছি। সন্মান কৰিব শিকা সেইসকলক, যিসকলৰ লগত বেয়া ব্যৱহাৰ কৰিলেও তেওঁলোকে তোমাৰ লগত কেতিয়াও বেয়া ব্যৱহাৰ নকৰে। কেতিয়াবা ক'বলৈ বহুত কিবাকিবি থাকে কিন্তু শুনিবলৈ কোনো নাথাকে। লোভ, হিংসা আৰু অহংকাৰ তিনিওটাৰ যিকোনো এটাও মানুহক ধ্বংস কৰাৰ কাৰণে যথেষ্ট। ধনীৰ গুৰুত্বহীন অতিথি হোৱাতকৈ দুখীয়াৰ প্ৰধান অতিথি হোৱাটো বহুত সন্মানৰ কথা। স্মাৰ্ট ক'বলৈ সুন্দৰ চেহেৰা, দামী কাপোৰ আৰু টকা পইচাক নুবুজায়, জ্ঞান, বুদ্ধি, বিবেক, যুক্তি আৰু সচেতনতাযুক্ত ব্যক্তি হ'ল প্ৰকৃত স্মাৰ্ট। এটোপাল বিষেও বহুত পানী নষ্ট কৰি দিব পাৰে, সৰু এটা শিলগুটিয়েও ডাঙৰ এখন কাঁচক ভাঙি দিব পাৰে, সৰু এটা মিছা কথা গোটেই জীৱনটো নষ্ট কৰি দিব পাৰে। বিশ্বাস বস্তুটো বহুত আচৰিত, মানুহে জীৱনত যি পায় বিশ্বাস কৰিয়ে পায় আৰু যি কিছু হেৰুৱাই বিশ্বাসৰ কাৰণে হেৰুৱাই। জীৱনৰ কঠিন সময়ক যেতিয়া অকলেই কটাবলগীয়া হয় তেন্তে ভাল সময়ত আনৰ দৰকাৰ কিয়? সকলো সময়তে ফোনত কথা পতাটো ভাল পোৱা নহয়, কথা নহ'লেও সকলো সময়তে তাৰ কাৰণে চিন্তা কৰাটো সঁচা ভাল পোৱা খোদ সকলোৰে মাজত থাকে, কিন্তু মানুহে সকলো সময়তে সেইটো আনৰ মাজতে দেখি পায়। বয়স আশী হওক বা বিশ ত্ৰিশ, সন্মান তাকেই কৰা যাৰ স্বভাৱ ভাল। তুমি সফল হ'লে তোমাৰ গামোচা পিন্ধা ছবিটো হ'ব তোমাৰ ইতিহাস, আৰু তুমি বিফল হ'লে তোমাৰ চুট পিন্ধা ছবিটো হ'ব তোমাৰ উপহাস। ভৰসা নিজৰ ওপৰত ৰাখিলে সেইটো শক্তিত পৰিণত হয় আৰু আনৰ ওপৰত ৰাখিলে দুৰ্বলতাত পৰিণত হয়। বেছি চিন্তা নকৰিবা জীৱনটোক লৈ, যিজনে তোমাক জীৱনটো দিছে তেওঁ হয়তো তোমাৰ কাৰণে কিবা ভাবি ৰাখিছে। সঁচা প্ৰেমত খং বেছি, মিছা প্ৰেমত হাঁহি বেছি। চৰি শব্দটো কি অদ্ভুত, সাধাৰণ মানুহে ক'লে কাজিয়া শেষ আৰু ডাক্তৰে ক'লে জীৱন শেষ। আমাৰ জীৱন কাৰো বাবে ৰৈ নাথাকে, জীৱন তাৰ নিজ গতিতেই চলি থাকে। কোনোবাই তোমাক এৰি থৈ গুচি গৈছে, তেওঁক যাব দিয়া। কোনোবাই তোমাক অৱহেলা কৰিছে, তেওঁক অৱহেলা কৰিব দিয়া। যিজন মানুহ তোমাৰ নহয় তেওঁক জোৰ কৰি ধৰি ৰাখিবও নোৱাৰিবা, তুমি হাজাৰ চেষ্টা কৰিও তেওঁক ধৰি ৰাখিব নোৱাৰিবা। আমাৰ জীৱনত কিছুমান মানুহৰ আগমন ঘটে অতিথি পক্ষীৰ দৰে, আৰু এই মানুহবোৰক তুমি বিচাৰিলেও তোমাৰ জীৱনত ধৰি ৰাখিব নোৱাৰিবা, কাৰণ তেওঁলোক কিছু সময়ৰ কাৰণে আমাৰ জীৱনত আহে। যেতিয়া তেওঁলোকৰ জীৱনত বেয়া সময় আহে তেতিয়া তেওঁলোকে অতিথি পক্ষীৰ দৰে
আশ্রয় বিচাৰে অন্যৰ জীৱনত নিজকে ভালে ৰাখিবৰ কাৰণে। আৰু আমাৰ দৰে কিছুমানে তেওঁলোকক আমাৰ জীৱনত ঠাই দিওঁ, তেওঁলোকক লৈ আমি সপোন দেখা আৰম্ভ কৰোঁ। তেওঁলোকৰ নিচাত যেতিয়া আমি আসক্ত হৈ যাওঁ, ঠিক তেতিয়াই তেওঁলোকে আমাৰ জীৱনৰ পৰা গুচি যায়। এইবিলাক মানুহৰ কাৰণেই অযথা আমাৰ জীৱনৰ মূল্যৱান সময়বিলাক নষ্ট কৰোঁ, যিবিলাক মূৰ্খামিৰ বাহিৰে আৰু একো নহয়। আমাক নিজকে ভালে থাকিবলৈ চেষ্টা কৰিব লাগিব, অন্য কোনেও আমাক ভালে ৰাখিব নোৱাৰে। স্বাৰ্থ অবিহনে কোনেও কাকো প্ৰিয়জন নবনায় এই চহৰত। অন্যৰ ওপৰত কেতিয়াও ভৰসা নকৰিবা, অন্যৰ কাষত কেতিয়াও আশাও নকৰিবা। আশা আমাৰ জীৱনৰ কষ্টৰ অন্যতম কাৰণ হয়। তেওঁ যদি তোমাৰ জীৱনৰ পৰা আঁতৰি যাব বিচাৰে, তেন্তে তেওঁক জোৰ কৰি ধৰি ৰখাৰ চেষ্টা নকৰিবা। তেওঁক এনেদৰে বিদায় দিয়া যাতে তেওঁ এটা সময়ত তোমাক ভাবি আফচোচ কৰে। আৰু কোনোবাই যদি তোমাৰ জীৱনত আহিব বিচাৰে, তেন্তে তেওঁক সহজতে গ্ৰহণ নকৰিবা। অলপ সময় লোৱা যাতে তেওঁ তোমাৰ মূল্য বুজিব পাৰে, লগতে তুমিও বুজিব পাৰিবা মানুহজন তোমাৰ কাৰণে সঠিক হয়নে নহয়। পুৰহুৰাই অহাজনে পুৰহুৰাই গুচিও যায়, যিটো সহজতে পোৱা যায় তাৰ ওপৰত মানুহৰ গুৰুত্ব কম। যিজন হঠাতে আহে তেওঁ নোৱাৰে তোমাক বুজিব, নোৱাৰিবা তুমিও তেওঁক বুজিব, অৰ্থাৎ গুচি যোৱা ৰাস্তাটো তেতিয়া সন্মুখতে থাকে। এটা তহতালাৰ বিল্ডিং বনাব যিদৰে পৰীক্ষা কৰিবলগীয়া হয়, তেনেদৰে কাৰোবাক নিজৰ হৃদয়ত স্থান দিব হ'লেও মানুহজনৰ পৰীক্ষা ল'বলগীয়া হয়। ইয়াৰ পৰা তুমিও ভৱনটো নিৰ্মাণ কৰিব পাৰিবা নাই সেইটো বুজিব পাৰিবা। তেনেদৰে মানুহজন তোমাৰ জীৱনত সঠিক হয়নে নহয় সেইটো ধৰিব পাৰিবা। পোৱা আৰু হেৰুৱাই দিয়াৰ মাজত সৰু এটা লজিক আছে। তুমি যি পাইছা সেইটো তুমি কিদৰে পালা? যিজনে তোমাক পাইছে তেওঁ তোমাক কিদৰে পালে? যদি খুব সহজতে ইজনে আনজনক পাই যোৱা, তেন্তে খুব সহজতে ইজনে আনজনক হেৰুৱাইও দিবা। এইটোৱে বাস্তৱ। তুমি যাক হেৰুৱাইছা তেওঁক ভাবি কষ্ট নাপাবা, কষ্ট পাই লাভ নাই। বৰণ এইটো ভাবা, তোমাক হেৰুৱাই তেওঁৰ কি ক্ষতি হ'ল? আৰু তেওঁ এনেকুৱা এজনক হেৰুৱালে যিজনে তেওঁক ভাল পাইছিল। ভালদৰে থাকিব হ'লে বেছি ভাবিবলগীয়া নহয়, সৰু দুই এটা ৰুল মানি চলিলেই ভালদৰে থাকিব পৰা যায়। যিজনে আহিব বিচাৰে তেওঁক সময় লৈ আহিব দিয়া, যিজন যাব বিচাৰে তেওঁক বিনা কাৰণতে যাব দিয়া। এই অহা যোৱাৰ মাজত ধৈৰ্য সহকাৰে ৰৈ থাকা, এদিন তুমিও তোমাৰ জীৱনৰ প্ৰকৃত জীৱনসংগীক পাবা। যিজন কেৱল আহিব এতিয়াও যাব নিবিচাৰে। মানুহে তেতিয়াই নিজকে সলনি কৰিব চেষ্টা কৰে যেতিয়া তেওঁৰ সপোনবোৰ ভাঙিব ধৰে। এবং মানুহ তেতিয়া সলনি হৈ যায় যেতিয়া তেওঁৰ সপোনবোৰ ভাঙি যায়। কাৰোবাক সপোন দেখাই গুচি যোৱাটো বহুত সহজ, কিন্তু কাষত থাকি সপোন পূৰ কৰাটো বহুত কঠিন। এই পৃথিৱীত সকলো ধৰণৰে অপৰাধৰ বিচাৰ হয়, কেৱল মাত্ৰ হৃদয় ভঙা অপৰাধৰ বিচাৰ নহয়। কাৰণ ইমান ডাঙৰ অপৰাধৰ বিচাৰ কৰাৰ ক্ষমতা মানুহৰ নাই। চাহকাপত ভিজোৱা বিস্কুটে আমাক এটাই শিক্ষা দিয়ে, কাৰো প্ৰতি ইমানো ডুবি নাযাবা যাতে নিজকে ভাঙি যাবলগীয়া হয়। মনৰ মানুহৰ হাত ধৰা মানেই ভাল পোৱা নহয়, তেওঁৰ হাত ধৰি বাস্তৱৰ কঠোৰ পৰীক্ষাত সফল হোৱাটোৱে প্ৰকৃত ভাল পোৱা। চকুৰ পানীৰে কেতিয়াও কাকো বান্ধি ৰাখিব পৰা নাযায়। যিজনে সঁচাকৈয়ে ভাল পায় তেওঁ কেতিয়াও চকুৰ পানী পৰিব নিদিয়ে। যাৰ ওচৰত এখন সঁচা হৃদয় আছে তেওঁ কেতিয়াও হাজাৰজনক ভাল পাব নিবিচাৰে, বৰং তেওঁ এজনকেই হাজাৰ উপায়ে ভাল পায়। অস্ত্ৰৰ আঘাততকৈও বেছি যন্ত্ৰণাদায়ক প্ৰিয় মানুহজনৰ মুখৰ ভাষাই দিয়া আঘাত। মানুহৰ সকলোতকৈ ডাঙৰ দুৰ্বলতা হ'ল ভালপোৱা। যাৰ মাজত ভালপোৱা নাই তেওঁৰ কোনো দুৰ্বলতা নাই। ভালপোৱাৰ কাৰণে মানুহে সকলো এৰি দিয়ে, কিন্তু সেই ভালপোৱাই তেওঁৰ কাৰণে এদিন কাল বনি যায়।
এইটোৱে বাস্তৱ। পৃথিৱীত ভাল পোৱাৰ কোনো মূল্য নাই। সকলোৱে সুন্দৰ মানুহ বিচাৰে, কিন্তু সুন্দৰ মন কোনেও নিবিচাৰে। এটা কথা মনত ৰাখিবা, ৰূপ এদিনৰ, কিন্তু ভালপোৱা চিৰদিনৰ। কোনেও নিবিচাৰে কাকো পাহৰিব, সময়ে পাহৰাই দিয়ে। কোনেও নিবিচাৰে কাকো হেৰুৱাব, কিন্তু ভাগ্যই কাঢ়ি লয়। এইটোৱে হ'ল বাস্তৱতা। পৃথিৱীত কিছুমান মানুহ ইমানেই ভাগ্যৱান যে মানুহক কষ্ট দিও নিজে ভাল পোৱা পায়, আৰু কিছুমান মানুহ ইমানেই দুৰ্ভাগ্যৱান যে কাৰোবাক বহুত ভাল পায়, কিন্তু বিনিময়ত মাত্ৰ কষ্ট পায়। অভিমান হ'ব, কথা নহ'ব। কথা নোহোৱা সময়টো কিছু সময়ৰ পৰা কিছুদিন হ'ব। ফোনৰ আশাত বহি থাকিব, কোনেও আগতে কল নকৰিব। অপেক্ষাত দিন ৰাতি পাৰ হ'ব, তথাপিও অভিমানে কেতিয়াও হাৰ নামানিব। এটা বিপ্ৰধান তৈয়াৰী হ'ব, ভালপোৱা থাকিব, মাত্ৰ সলনি হৈ যাব ভালপোৱাৰ ধৰণ। অভিমানে সকলো শেষ হ'ব এদিন, তুমি নিবিচাৰিলেও হ'ব। তোমাৰ ইচ্ছা অনিচ্ছাত একো নহ'ব সেইদিনা। সেইদিনা সকলো শেষ হ'ব, সকলো অভিমান গুচি যাব তোমাৰ। কিন্তু তেওঁ আৰু সেইদিনা কথা নুশুনিব তোমাৰ। আচলতে ইয়াত অভিমানক দুখ দি লাভ নাই, অভিমানেতো মাত্ৰ মানুহজনৰ পৰিচয় দিলে। তেওঁ আচলতে থাকি যোৱা মানুহৰ দৰে নহয়। সামান্য অভিমানতে তেওঁ যদি তোমাক এৰি গুচি যায়, তেন্তে কিদৰে থাকিব তেওঁ তোমাৰ লগত ডাঙৰ কিবা সমস্যাত? এতিয়া তেওঁক আৰু কি ক'ম? আজিলৈকে যাৰ কাণত মোৰ মাতটো নপৰিলে, প্ৰতিশ্ৰুতিটো বহুত কৰিছিলা তুমি, আজি কোৱা সেইবিলাকৰ এটাও যদি তুমি পূৰা কৰিলা। কৈছিলা জীয়াই থাকিব নোৱাৰিম তোমাৰ অবিহনে, আৰু তেওঁ আজিও জীৱিত আছে, অন্য কাৰোবাক এইবোৰ কোৱাৰ কাৰণে। তেওঁ কৈছিল, মই কেৱল তোমাৰ হয়। আজি গম পালোঁ তেওঁৰ এই লাইনবোৰৰ মাজত বহুত চেহেৰা লুকাই আছে। প্ৰমিচ কৰে যিজনে হাত জনম লগত থকাৰ, সময় আহিলে তেওঁ এই হাত খোজো লগত যাব নোৱাৰে। এটা সময় আছিল যেতিয়া ঘণ্টা ঘণ্টা তোমাৰ কল আৰু SMSৰ অপেক্ষা কৰিছিলোঁ, ক্ষণ ক্ষণ তোমাৰ প্ৰেমৰ কাৰণে মৰি আছিলোঁ। কিন্তু যিদৰে তুমি মোৰ হৃদয় ভাঙি গ'লা, এতিয়া না তোমাৰ প্ৰেম লাগে, না তোমাৰ সময় লাগে, না তোমাক লাগে। সজাই ৰাখা নিজৰ অহংকাৰক, নিজৰ মূৰত এতিয়া তোমাৰ লগত কথা পতাটো দূৰৰ কথা। তোমাক দেখিবলৈও মনে নিবিচাৰে। কান্দিব তেওঁ এদিন যিদিনা মোক অন্য কাৰোবাৰ লগত হাঁহি থকা দেখিব। বন্ধ কৰিলোঁ হৃদয়ৰ দুৱাৰ তোমাৰ কাৰণে। এইটো মোৰ হৃদয় হয়, কোনো খেলা বস্তু নহয় যে তুমি খেলি যাবা। তেওঁ কৈছিল, তুমিতো মোৰ ভগৱান হয়। এইটো তেতিয়া বুজি পালোঁ যেতিয়া মানুহক ভগৱানক প্ৰেম কৰা নহয়, সদায় খুজি থকা দেখোঁ। চিন্তা ভাৱনা বেলেগ হ'ব পাৰে আমাৰ, কিন্তু প্ৰেমত নিজকে শেষ কৰি দিয়াৰ শক্তি তোমাৰ দৰে স্বাৰ্থপৰ মানুহৰ কথা নহয়। তুমি বিচৰা হ'লে পাৰিলোঁ হয় আমি এক হ'ব, কিন্তু কথা ইমানটোৱে আছিল, তুমি কেতিয়াও বিচৰাই নাছিলা। তেওঁ কয়, তুমি মোক বুজিয়ে নোপোৱা। তেওঁ সঁচাকৈয়ে কয়, যদি তেওঁক বুজি পালোঁ হয় তেন্তে তেওঁৰ লগত কেতিয়াও প্ৰেম নকৰিলোঁ হয়। যেতিয়া কোনোবাই সেই একেটা কামকে বাৰে বাৰে কৰে যিটোৱে তোমাক দুখ দিয়ে, তেন্তে বুজি ল'বা তেওঁ তোমাৰ লগ নিবিচাৰে, তেওঁ তোমাৰ পৰা পিছ এৰাব বিচাৰে। ভাবিছিলোঁ কিদৰে জীয়াই থাকিম তোমাৰ অবিহনে, কৃতজ্ঞতা তোমাক, তুমিয়েই শিকালা সময় নিদিয়াকে তোমাৰ অবিহনে জীয়াই থাকিবলৈ। তেওঁৰ কাৰণে পৃথিৱীৰ সকলো সুখ কিনিবগৈ মই ইমানেই বিজি হৈ গ'লোঁ যে কেতিয়াও এইটো ধ্যানেই নাহিল। তেওঁতো কেতিয়াও এটা কাগজৰ ভুল পৰ্যন্তও কিনি নাপালে মোৰ বাবে। নিজৰ সকলোবোৰ ভুলক তেওঁ ব্যস্ততাৰ নাম দি মোক বিশ্বাসঘাত কৰি গ'ল, আৰু মই অবুজ তেওঁৰ সকলো কথাকে সঁচা মানি ল'লোঁ।
সময় কেনেকৈ পালে হয় তেওঁ মোৰ কাৰণে, কিয়নো তেওঁ কেতিয়াও আৰু বহুত কিবা কিবি পাব আছে এই সংসাৰৰ পৰা। সকলোৱেতো আৰু মোৰ দৰে প্ৰেমত নিজকে শেষ কৰিব নোৱাৰে। অৰ্থ য'ত নাই ভালপোৱা তাত দুৰ্লভ। অৰ্থ আৰু স্বাৰ্থ দুয়োটাই মানুহক পশু বনাই দিয়ে। জীৱনত কিবা কৰি দেখাব বিচাৰা, তেন্তে অকলে কিদৰে যুদ্ধ কৰিবলগীয়া হয় সেইটো আগতে শিকি লোৱা। যাৰ যোগ্যতা যিমান কম তেওঁৰ অহংকাৰ সিমান বেছি। আনৰ উপাৰ্জনে ৰাজভোগ খোৱাতকৈ নিজৰ উপাৰ্জনে সুদা ভাত খোৱাটোৱে শ্ৰেষ্ঠ। জ্ঞানীসকলে আগতে চিন্তা কৰে, তাৰ পাছতে কথা কয়, আৰু মূৰ্খসকলে আগতে কথা কয়, তাৰ পাছতহে চিন্তা কৰে। যিজনে জুই লগাই তেওঁ নাজানে যাৰ বুকুত জুই লাগিলে তেওঁৰ কিমান পুৰিল। সেই মাৰ লগত কেতিয়াও উচ্চস্বৰে কথা নক'বা, যিজনী মায়ে তোমাক কথা ক'ব শিকাইছে। নিজকে কাৰো আগত ব্যাখ্যা কৰাৰ কোনো দৰকাৰ নাই। যিসকলে তোমাক ভাল পায় তেওঁলোকৰ এইবিলাকৰ প্ৰয়োজন নাই, আৰু যিসকলে তোমাক বেয়া পায় তেওঁলোকৰ এইবিলাকত বিশ্বাস নাই। যদি তুমি শুদ্ধ আছা তেন্তে নিজকে ব্যাখ্যা কৰাৰ কোনো প্ৰয়োজন নাই। কিছু সময় অপেক্ষা কৰা, সময়ে ইয়াৰ উত্তৰ এদিন দিবই। ভাগ্যৰ বলত একো নাই, যি আছে সেইটো হ'ল কৰ্মৰ ফল, যিটো সকলোৰে চেষ্টা আৰু কৰ্মৰ ওপৰত নিৰ্ভৰ কৰি গঢ়ি উঠে। হাৰি নাযাবা, মনত ৰাখিবা, কামটো যদি সহজ হ'ল হয় তেন্তে সকলোৱে কৰিলে হয়। যিজনৰ কথাতকৈ কামৰ পৰিমাণ বেছি সফলতা তেওঁৰ কাষতে আহি যায়, কাৰণ যিখন নদীৰ গভীৰতা বেছি সেইখন নদীৰ বৈ যোৱাৰ শব্দও কম। ভৰি পিছলি পৰাটো লাজৰ কথা নহয়, বৰং যথা সময়ত উঠিব নোৱাৰাটো লাজৰ কথা। যিজনক তুমি প্ৰেম কৰা তেওঁক কেতিয়াও বিয়া নকৰিবা। মানুহ বহুত আচৰিত, ভদ্ৰ আচৰণক দুৰ্বলতা ভাবে আৰু অভদ্ৰ আচৰণক ভাবে ব্যক্তিত্ব। যাৰ মনত মৰম বেছি তেওঁৰ জীৱনত কষ্টও বহুত বেছি। এজনী ছোৱালীৰ হাঁহি অৱশ্যে এজন ল'ৰাৰ হাঁহিতকৈও সুন্দৰ, কিন্তু এজন ল'ৰাৰ কান্দোন এজনী ছোৱালীৰ কান্দোনতকৈ বহুত বেছি বেদনাদায়ক, কাৰণ এজন ল'ৰাই সহজতে নাকান্দে। চৰিত্ৰৰ কাৰণেই এজন সন্মানিত ব্যক্তিয়ে হেৰুৱাই তেওঁৰ সন্মান, আৰু এজন নগণ্য ব্যক্তিয়ে পুতলে বহুত সন্মান। এই নিজৰ চৰিত্ৰ সদায় ঠিক ৰাখক। প্ৰকৃত সুখী হ'ল তেওঁ যিজনে প্ৰয়োজনৰ তুলনাত কেতিয়াও বেছি আশা নকৰে। সৰুতে আমি পেঞ্চিল ব্যৱহাৰ কৰিছিলোঁ আৰু এতিয়া আমি কলম ব্যৱহাৰ কৰোঁ, কাৰণ সৰুকালৰ ভুলবোৰ সংশোধনৰ যোগ্য আছিল, কিন্তু এতিয়াৰ ভুলবোৰ সংশোধনৰ যোগ্য নহয়। কেৱল সাপ নহয়, কিছুমান মানুহো বহুত বিষাক্ত। সাপক তথাপিও দূৰৰ পৰা চিনি পোৱা যায়, কিন্তু বিষাক্ত মানুহক চিনি পোৱাটো বহুত কঠিন হয়। অহংকাৰ নকৰিবা, পতন হ'ব, অতিৰিক্ত সৰল হৈও নাথাকিবা। এই স্বাৰ্থপৰ সমাজে তোমাক বিশ্বাসঘাত কৰি যাব। কাৰোবাক যদি সঁচাকৈয়ে প্ৰেম কৰা, তেন্তে হাজাৰ ব্যস্ততাৰ মাজতো তেওঁক অলপ সময় দিবা। হয়তো তোমাৰ কিছু সময়ৰ কাৰণে সকলো সময়তে তেওঁ অপেক্ষা কৰি থাকে। প্ৰথম প্ৰেম কেতিয়াও পাহৰিব পৰা নাযায়, কাৰণ একমাত্ৰ প্ৰথম প্ৰেম লাভ ক্ষতিৰ অংক নকৰাকৈয়ে হয়। ব্যৰ্থ তেওঁ নহয় যিজনে ভালপোৱা আজিলৈকে পোৱা নাই, ব্যৰ্থ তেওঁ যিজনে ভালপোৱা পায়ো ধৰি ৰাখিব পৰা নাই। সম্পৰ্ক কেতিয়াবা কেতিয়াবা এনেদৰে সলনি হৈ যায়, যাৰ লগত সকলো কথাই শ্বেয়াৰ কৰিছিলোঁ তেওঁকে কিদৰে আছা সেইটো পৰ্যন্তও সুধিব পৰা নাযায়। মিছলীয়াই হাজাৰটা মিছা কথা ক'লেও শুনা সময়ত কিন্তু সত্য কথাই শুনিব বিচাৰে। জীৱনত যিমানেই তুমি ভাল কাম নকৰা কিয়, কাৰোবাৰ নহয় কাৰোবাৰ বাবে তুমি বেয়া হ'বাই। যেতিয়া কষ্টই সীমা পাৰ কৰি যায় তেতিয়া মানুহে নাকান্দে, বৰং মনে মনে হৈ যায়।
সম্পৰ্ক তেতিয়াই শেষ হৈ যায় যেতিয়া এজনৰ অতিৰিক্ত ভালপোৱা আনজনৰ কাৰণে বোজা হৈ যায়। মনৰ কষ্ট আৰু চকুৰ পানী কাকো দেখাব নাই, জীৱন সুখৰ নহ'লেও কাকো ক'ব নাই, কাৰণ কষ্ট সকলোৱে দিব পাৰে কিন্তু কোনেও কষ্টৰ ভাগ ল'ব নোৱাৰে। কষ্টই মানুহক নকন্দুৱাই, কন্দুৱাই সুখে, খন্তেকৰ কাৰণে আহে আৰু গুচি যায়। জীৱনটো জোনাকী পৰুৱাৰ দৰে হৈ পৰিছে, এই আলোকিত হয়, এই অন্ধকাৰ হৈ যায়। বৃষ্টি তেতিয়াই হয় যেতিয়া আকাশে মেঘৰ ভৰ সহ্য কৰিব নোৱাৰা হয়, আৰু চকুৰ পানী তেতিয়াই ওলায় যেতিয়া হৃদয়ে কষ্ট সহ্য কৰিব নোৱাৰা হয়। তেওঁই প্ৰকৃত মানুহ যিজনে জীৱনত পৰিৱৰ্তন দেখিছে এবং পৰিৱৰ্তনৰ লগত নিজেও পৰিৱৰ্তিত হৈছে। শাসন শুনিব যিমানেই বেয়া লাগক, যিজনৰ জীৱনত শাসন কৰিব কোনো নাই তেওঁৰ দৰে দুৰ্ভাগ্য আৰু কোনো নাই। অতীতক পাহৰি যোৱা, কেৱল অতীতৰ শিক্ষাটোক কামত লগোৱা। যিজনে তোমাক বুজিবই নিবিচাৰে তেওঁৰ কাষত বাৰে বাৰে নিজকে প্ৰকাশ কৰিব নাযাবা, কাৰণ তেওঁ তোমাক কেতিয়াও নুবুজিব, বিনিময়ত তুমি অনেক কষ্ট পাবা। একাকীত্ব মানে এইটো নহয় যে তোমাৰ কাষত কোনো নাই, একাকীত্ব মানে হ'ল তোমাৰ কাষত সকলো আছে কিন্তু যাক তুমি কাষত বিচাৰা তেওঁ তোমাৰ কাষত নাই। জীৱনৰ মূল্য সেইদিনাই বুজিলোঁ যিদিনা দেখিলোঁ হাত আগবঢ়ালে সকলো পোৱা নাযায়, তাৰ কাৰণে যোগ্যতা অৰ্জন কৰিবলগীয়া হয়। হেৰুৱাই দিয়াৰ ভয় তেওঁৱেই পায় যিজনে সঁচাকৈয়ে কাৰোবাক ভাল পায়।